এগৰাকী গৃহিণীয়ে বিদ্যালয়ৰ অধ্যক্ষৰ দায়িত্ব পালন কৰিও সুপাৰ মডেলৰ জৰিয়তে কঢ়িয়াই আনিছে সুনাম। এগৰাকী গৃহিণীয়ে যদি ইচ্ছা কৰে নিজৰ দায়িত্ব পালন কৰিও কৰিব পাৰে বহু কাম। শেহতীয়াকৈ তিনিচুকীয়াৰ আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ এগৰাকী অধ্যক্ষাই নিজৰ সকলো দায়িত্ব পালন কৰিও জিলাখনলৈ কঢ়িয়াই আনিছে গৌৰৱ। তিনিচুকীয়াৰ অধ্যক্ষা প্ৰতিতি বৰপূজাৰীয়ে 21 জুলাইত গুৱাহাটীত অনুষ্ঠিত নৰ্থ ইষ্ট লাইমলাইট 2023ৰ ছিজন 2ত প্ৰিণ্ট উইনাৰৰ মেডেল লাভ কৰিছে। নৰ্থ ইষ্ট কেটেগৰীত নৰ্থ ইষ্ট লাইমলাইট 2023 ছিজন 2 প্ৰেজেণ্টেড বাই ইনস্পায়াৰ গ্ৰুপ ইন এছ'চিয়েচন উইথ নিচান হৈছোঁ। প্ৰথমে মই 6 জুলাইত এটা আমাৰ অনুষ্ঠান হৈছিলে ডিগবৈ ইণ্ডিয়া ক্লাবত অৰ্গেনাইজড বাই জুনবেৰী বুটিক। উইনাৰ হৈছিলোঁ ইন মিছেছ কেটেগৰী। উক্ত প্ৰতিযোগিতাত ত্ৰিপুৰা মণিপুৰৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ অধিকাংশ ৰাজ্যৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিল। ইয়াৰ পূৰ্বে প্ৰতিতিয়ে ডিগবৈত নৰ্থ ইষ্ট উইনাৰ হৈ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি স্থান লাভ কৰিছিল। তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।